দেৰগাঁৱত জুবিন। জুবিনৰ গান শুনিবলৈ লোকে লোকাৰণ্য নৰেন শৰ্মা খেলপথাৰ। নাচিবাকি ফুটি কৰি থকাৰ মাজতে এদল উদণ্ড যুৱকে লণ্ড বন্ধ কৰিলে অনুষ্ঠানটোৰ চকী। বগৰাই দিলে ৰেলিং। উদণ্ড যুৱকৰ কাণ্ড দেখি ভয়তে পেপুৱা লাগিল জুবিনৰ গান শুনিবলৈ অহা বহু লোক। বছৰটোৰ আৰম্ভণিতেই দেৰগাঁৱত উত্তপ্ত হৈ উঠিল জুবিনৰ সাংস্কৃতিক সন্ধিয়া। পৰিস্থিতি বিষম দেখি গান বন্ধ কৰি উদণ্ড দৰ্শকক উপদেশ দিলে জুবিনে। কাজিয়া কৰিব লাগে কিন্তু অযথা কৰিব নাপায়, সুস্থ। কিন্তু তথাপি বাঢ়ি গ'ল উদণ্ড দৰ্শকৰ সত্যগুল। ইয়াৰ মাজতে জুবিনে পুনৰ আৰম্ভ কৰিলে গান। গানৰ তালে তালে আকৌ আৰম্ভ হ'ল নাচ। শ যুৱক যুৱতীৰ নাচত কঁপি উঠিল দেৰগাঁৱৰ নৰেন শৰ্মাৰ স্মৃতি পথাৰ। যিয়ে যেনেকৈ পাৰে তেনেকৈয়ে নাচিলে। মৰ ঠাণ্ডাটো বহুলোকে খুলি পেলালে গাৰ চোলা। কাৰো কেনিও চোৱাৰ আহৰি নাই। গানৰ তালে তালে সকলোৱে কেৱল নাচিছে। নাচি থকাৰ মাজতে কোনো কোনোৱে গুৰিয়াই চুচুৰমৈ কৰিলে চকী। এনে উত্তপ্ত পৰিস্থিতিৰ মাজেৰে সামৰণি পৰিল নৃত্যাঞ্জলি কলাকেন্দ্ৰৰ নৃত্য নাট্য লোকসংগীত মহোৎসৱৰ অন্তিম দিনৰ কাৰ্যসূচী। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দেৰগাঁৱত জুবিন। জুবিনৰ গান শুনিবলৈ লোকে লোকাৰণ্য নৰেন শৰ্মা খেলপথাৰ। নাচিবাকি ফুটি কৰি থকাৰ মাজতে এদল উদণ্ড যুৱকে লণ্ড বন্ধ কৰিলে অনুষ্ঠানটোৰ চকী। বগৰাই দিলে ৰেলিং। উদণ্ড যুৱকৰ কাণ্ড দেখি ভয়তে পেপুৱা লাগিল জুবিনৰ গান শুনিবলৈ অহা বহু লোক। বছৰটোৰ আৰম্ভণিতেই দেৰগাঁৱত উত্তপ্ত হৈ উঠিল জুবিনৰ সাংস্কৃতিক সন্ধিয়া। পৰিস্থিতি বিষম দেখি গান বন্ধ কৰি উদণ্ড দৰ্শকক উপদেশ দিলে জুবিনে। কাজিয়া কৰিব লাগে কিন্তু অযথা কৰিব নাপায়, সুস্থ। কিন্তু তথাপি বাঢ়ি গ'ল উদণ্ড দৰ্শকৰ সত্যগুল। ইয়াৰ মাজতে জুবিনে পুনৰ আৰম্ভ কৰিলে গান। গানৰ তালে তালে আকৌ আৰম্ভ হ'ল নাচ। শ যুৱক যুৱতীৰ নাচত কঁপি উঠিল দেৰগাঁৱৰ নৰেন শৰ্মাৰ স্মৃতি পথাৰ। যিয়ে যেনেকৈ পাৰে তেনেকৈয়ে নাচিলে। মৰ ঠাণ্ডাটো বহুলোকে খুলি পেলালে গাৰ চোলা। কাৰো কেনিও চোৱাৰ আহৰি নাই। গানৰ তালে তালে সকলোৱে কেৱল নাচিছে। নাচি থকাৰ মাজতে কোনো কোনোৱে গুৰিয়াই চুচুৰমৈ কৰিলে চকী। এনে উত্তপ্ত পৰিস্থিতিৰ মাজেৰে সামৰণি পৰিল নৃত্যাঞ্জলি কলাকেন্দ্ৰৰ নৃত্য নাট্য লোকসংগীত মহোৎসৱৰ অন্তিম দিনৰ কাৰ্যসূচী। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।